15th জুলাইৰ পৰা আমাৰ মানে সকলো বাছ, চিটি বাছ আৰু ASTC বাছখিনি সেইখিনি নিয়মটো মানি কেনে এতিয়া তেওঁলোক ওলাইছে। হয় হয়, সেইটো বাধ্যতামূলক, সেইটো RTA বোৰ্ডে ডিচাইড কৰিছিলে আৰু সেইমতে সকলোৱে মানিছে। এতিয়া কি এনেধৰণৰ কৰাৰ পিছত কেনেকুৱা ধৰণৰ সুবিধা হ'ব যাত্ৰী? মেইনলিটো এইটো আমি ট্ৰেফিক কনজেশ্যনটোৰ কাৰণে কৰিছিলোঁ, চ' দেট আমাৰ অলপ ট্ৰেফিকটো ষ্ট্ৰীমলাইন হওক। এনফৰ্চমেণ্ট আৰু আমাৰ পুলিচে যোনখিনি মানে ৰুটছবোৰ বা চিটি বাছবোৰক চাই সেইটো মানে ভালকৈ ষ্ট্ৰীমলাইন হওক, আৰু ইনফেক্ট পাব্লিকৰো অলপ যেন সুবিধা হওক, দূৰৰ পৰাই তেওঁলোকে গম পাওক কি এখন বাছ আহি আছে বা এইটো ৰুটৰ বাছ আহি আছে। আৰু নট অনলি প্ৰাইভেট চিটি বাছ, ASTCও কৰিছে গোটেইখিনি। CNG যিসমূহ বাছ চলি আছে সেইসমূহ ক্ষেত্ৰত কি হ'ব? হয় হয়, মানে আমি একচুৱেলি এইটো ফেজ মেনাৰত কৰিছোঁ। চ' যোনটো এতিয়া ফাৰ্ষ্ট ফেজ কৰিছোঁ তাতে আপোনালোকৰ অকল 8টা বাহিৰা ফেজ, মানে বাহিৰা ৰুট লৈছোঁ, চিটিৰ বাহিৰৰ ৰুট। চিটিৰ বাহিৰৰ ৰুটত সকলো বাছ ব্লেক এণ্ড ব্লেকেই হ'ব, মানে ওপৰৰ ষ্ট্ৰিপডালো ব্লেক, তলৰটোও ব্লেক, চব ৰুটছতে। আৰু ভিতৰৰ অকল আমি 6টা ৰুট লৈছোঁ। ত' সেই 6টা ৰুটত যদি CNG বাছো পৰিছে বা যি বাছে পৰিছে সকলোৱে কৰিছে। এতিয়া ছেকেণ্ড ফেজত আৰু কেইটামান নতুন ৰুট ল'ম, তো সেনেকৈ ফেজ মেনাৰত আমি শেষ কৰিম বুলি ভাবিছোঁ। আৰু আমি আশা কৰিছোঁ 3টা ফেজত শেষ হ'ব। আৰু ইয়াৰ এতিয়া যি নম্বৰ আছিলে সেই নম্বৰসমূহ আছে, নম্বৰসমূহৰ লগতে নতুনকৈ কালাৰটো সংযোজন কৰা হৈছে। হয়, ৰুট নম্বৰটোতো একেই আছে, জাষ্ট দেট সেই ৰুটৰ মানে ষ্টাৰ্টিং কালাৰ আৰু এণ্ডিং কালাৰ এটা দিছোঁ। ধৰক এতিয়া খানাপাৰা যদি ষ্টাৰ্টিং ৰুট হয়, খানাপাৰা কালাৰটো আমি ৰেড দিছোঁ। চ' সেই ওপৰৰ ষ্ট্ৰিপডাল যদি খানাপাৰাৰ পৰা অৰিজিন হৈছে তেনেহ'লে ৰঙা হ'ব। আৰু মেইনলি আমাৰ বাহিৰৰ ৰুটৰো বহুতখিনি বাছ আছে, মানে বাছবোৰে যেন ৰুটছখিনি নিজৰ ডেভিয়েট নকৰে, এটা ৰুটতে সদায় চলায়, সেইটোও আমি আশা কৰিছোঁ সেইটো দি মানে এইটো হ'ব। আৰু ডিডি নিউজৰ জৰিয়তে যিসকল যাত্ৰী চিটি বাছত অহা যোৱা কৰে তেওঁলোকে ক'বলৈ বিচাৰিব? আমি আশা কৰোঁ কি এই কালাৰ, মানে আমি যোনটো এতিয়া কালাৰ কোডিং কৰিছোঁ, তেওঁলোকৰ চবৰে সুবিধাজনক হ'ব। আৰু যদি কেতিয়াবা কিবা কমপ্লেইন থাকে তেনেহ'লে আমাৰ হেল্পলাইন নাম্বাৰ আছে যোনটো আগৰ পৰাই দিয়াই আছিলে, তাতে প্লিজ দিব।